নমস্কাৰ, ৰিঞ্জুমণিজ কিটচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে ভেনিলা ফ্লেভাৰৰ কাষ্টাৰ্ড আইচক্ৰীমৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে বনালে বিৰাটেই টেষ্টি হয় আইচক্ৰীম খাবলৈ, একেবাৰে কিনি অনাৰ দৰেই টেষ্টটো হয়। ৰেচিপিটো শেষৰলৈকে চাই যাব, তেনেহ'লে আহকচোন দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। আইচক্ৰীম বনাবৰ কাৰণে মই প্ৰথমতে 2 টেবুল স্পুন কাষ্টাৰ্ড পাউডাৰ লৈছোঁ। এতিয়া মই ইয়াত 1/4 কাপ গাখীৰ দিছোঁ। এতিয়া মই চামুচ এখনেৰে সকলোখিনি ভালকৈ মিক্স কৰি দিম। এইদৰে লাহেকৈ সকলোখিনি মিক্স কৰিব যাতে গোটা গোটা হৈ নাথাকে। এয়া চাওক, ভালকৈ এইদৰে মিক্স কৰি ল'ব। এয়া চাওক, কাষ্টাৰ্ডখিনি মই গাখীৰৰ লগত ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছোঁ, লগতে মই 2 কাপ গাখীৰ দিছোঁ। মই আমুল তাজা গাখীৰ ব্যৱহাৰ কৰিছোঁ, আপোনালোকে গৰু গাখীৰো ল'ব পাৰে। এতিয়া মই হেতাখনেৰে লাহেকৈ এইদৰে লৰাই দিছোঁ। এইদৰে লৰাই থাকিব। যেতিয়াই গাখীৰখিনি লাহেকৈ উতলি আহিব, গেছৰ ফ্লেমটো মই মিডিয়াম কৰি দিলোঁ। এতিয়া লাহেকৈ হেতাখনে লৰাই আছোঁ। এতিয়া মই ইয়াত গাখীৰৰ লগত মিহলি কৰি লোৱা কাষ্টাৰ্ড পাউডাৰখিনি এইদৰে চামুচখনেৰে ভালকৈ মিক্স কৰি দিছোঁ। আকৌ এবাৰ এয়া চাওক, এইদৰে গাখীৰত ঢলাৰ আগে আগে আকৌ এবাৰ ভালকৈ মিক্স কৰি ল'ব। এইদৰে লাহেকৈ মই ঢালি দিছোঁ। গেছৰ ফ্লেমটো মই মিডিয়ামত ৰাখিছোঁ। এতিয়া মই সঘনাই এইদৰে হেতাখনে লৰাই থাকিম। এইদৰে লৰাই থাকিব লাগিব। এয়া চাওক, এইদৰে সঘনাই লৰাই থাকিব। হেতাখনে এইদৰে লৰাই থকাৰ পিছতে মই ইয়াত চেনি দি দিম। 1/2 কাপতকৈ অকণমান কম চেনি দিছোঁ। আপোনালোকে চেনিৰ পৰিমাণটো নিজৰ জোখ অনুযায়ী দিব। এতিয়া মই হেতাখনে লৰাই আছোঁ। এইদৰে সঘনাই মই লৰাই থাকিম। এইদৰে মই 5 মিনিটমান সময় ভালদৰে লৰাই থাকিম। এইদৰে ভালদৰে লৰাই থাকিব যাতে তলত লাগি নধৰে। এয়া চাওক, চেনিখিনি ভালকৈ গলিলে আৰু কাষ্টাৰ্ডখিনিও ডাঠ হৈ আহিলে। এইদৰে ভালকৈ লৰাই থাকিব যেতিয়ালৈকে কাষ্টাৰ্ডখিনি ডাঠ নহয়। মই মুঠতে 10 মিনিটমান সময় ভালকৈ লৰাই আছোঁ। এইদৰে লৰাই থাকিব। কাষ্টাৰ্ডখিনি ইমান ডাঠ হওঁতে মই নমাই থওঁ, যিহেতু ঠাণ্ডা হোৱাৰ লগে লগে আৰু ডাঠ হৈ যাব। এতিয়া মই কাষ্টাৰ্ডখিনি অকণমান ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এইদৰে হেতাখনে লৰাই দিছোঁ। যেতিয়ালৈকে কাষ্টাৰ্ডখিনি ঠাণ্ডা নহয় তেতিয়ালৈকে এইদৰে ৰাখি থ'ম। দুঘণ্টাৰ পাছত কাষ্টাৰ্ডখিনি দেখাইছোঁ। এয়া চাওক, ঠাণ্ডা হৈ আহিলে লগতে ডাঠো হ'ল। এয়া দেখিছেনে, এতিয়া মই বাউল এটা লৈ লৈছোঁ, লগতে হুইপিং ক্ৰীম 1 কাপ লৈছোঁ। আৰু ক্ৰীমখিনি সদায় ঠাণ্ডা হৈ থাকিব লাগে। এতিয়া মই ক্ৰীমখিনি ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰ দি হুইপ কৰি ল'ম। এইদৰে মই 3 মিনিটমান সময় ভালকৈ হুইপ কৰি ল'ম। এইদৰে ভালকৈ ফুড কালাৰ অকণমান দি দিছোঁ। আইচক্ৰীমত যদি এইদৰে অকণমান ফুড কালাৰ দিয়া হয় তেতিয়া কালাৰটো খুব ধুনীয়া হয়। আপোনালোকে যদি দিব নিবিচাৰে নিদিব, কিন্তু দিলে কালাৰটো খুব ধুনীয়া হয়। এইদৰে সকলোখিনি ভালকৈ হুইপ কৰি ল'ব। এয়া চাওক, আইচক্ৰীমখিনি পাৰফেক্টলি ৰেডি হৈ গ'ল। ইয়াত দেখিছেনে, এই ধৰণৰ হ'ব লাগে। আইচক্ৰীম বনাবৰ কাৰণে ক্ৰীমখিনি ৰেডি হৈ গ'ল। এতিয়া মই এই ধৰণৰ এয়াৰ টাইট কণ্টেইনাৰ এটা লৈ লৈছোঁ। লাহেকৈ ক্ৰীমখিনি ঢালি দিছোঁ। এইদৰে লাহেকৈ ঢালি দিব। এতিয়া মই ক্ৰীমৰ ওপৰভাগটো এইদৰে সমান কৰি দিছোঁ। এইদৰে সমান কৰি দিব। এতিয়া মই ক্ৰীমখিনি 9-10 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি থ'ম।
এতিয়া মই আপোনালোকক 10 ঘণ্টা ফ্রিজত ৰখাৰ পাছতে দেখুৱাইছোঁ আপোনালোকে পৰিলে গুটি আটিটো ফ্রিজত ৰাখিব পাৰে এতিয়া মই লাহেকৈ আপোনালোকক আইচক্রিম উলিয়াই দেখাইছোঁ এয়া দেখিছেনে বিৰাটে ধুনিয়া হৈছে আৰু খাবলৈ বিৰাটে টেষ্টি হৈছিল একেবাৰে দোকানৰ দৰে টেষ্টো হয় আপোনালোকে যিসকলে এতিয়ালৈকে ঘৰত বনোৱা নাই আইচক্রিম বনাই চাব খাই বিৰাটে ভাল পাব একেবাৰে দোকানৰ দৰে টেষ্টো পাব সৰু ল'ৰা ছোৱালীয়ে আইচক্রিম খাই বিৰাটে ভাল পায় আপোনালোকে এইদৰে বনাই খুৱাব পাৰিব খাই বিৰাটে ভাল পাব এতিয়া মই ইয়াৰ ওপৰতে সুইট বলছ অকণমান দি দিছোঁ দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে আপোনালোকে ইচ্ছা কৰিলে টুটি ফুটিও দিব পাৰে বা নিদিয়াকৈও খাব পাৰি এয়া চাওক আমাৰ আইচক্রিম একেবাৰে ৰেডি হৈ গ'ল খাবলৈ বিৰাটে টেষ্টি হৈছিল আজি মই বনোৱা আইচক্রিমৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ মোক সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ নটিফিকেশ্যন পাই থাকিব ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ